ফাইনেলি আহি পালোঁ বিৰাট ধুনীয়া ব্লগছ বনাই আপোনালোকে চাব আৰু সঁচাকৈ ভাই লগ পাই বিৰাট ভাল লাগিছে মজলা ফেমিলি দুটা আছে একদম জীয়াই যাব আৰু মজা মজা লৈ যাওক আপোনালোকে ভালে আছে সৰুতে ভিডিঅ' এটা আৰম্ভ কৰিছোঁ উল্টাপ মই ইউটিউব চেনেল আপোনালোকে থাম্বনেইল আৰু তাতে ঠাই গম পাইছে কি বস্তু নতুন বাৰু ওপৰলৈ আহি আছে এতিয়া দাঢ়ি লৈ মই ওপৰৰ লগত ওলাই যাওঁ আৰু আমাৰ লগত তাতে আণ্টি নতুন আণ্টি আণ্টিয়ে কিবা দম নাই দিছে নাই ফোন কৰি দিওঁ নেকি তো এতিয়া চেনেলটো যদি নতুনকৈ আহিছে ৰাতিয়ে কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব যাবলৈ গ'লোঁ কম্পিউটাৰ ল'ব আহি এতিয়া বৰষুণ দিছে পূৰা শুব যাব বৰষুণ দিছে তাতে কামটো ভাল হ'ব নে নহয় কোৱা হ'ব ফাইনেলি আহি পালোঁ কম্পিউটাৰ দুটা মোৰ মনিটৰ খুলি যাতে আমাৰ ভাইটি আছে আমাৰ মজলা ফেমিলিত একদম মজলা ফেমিলিটো আচলতে হয় আৰু ইফালে মোৰ ব্লগটো উঠি আছে নিপুণে মোৰো ভাল লাগিছে ভাইটি তোমাৰ নামটো কি ভাইটি মোৰ দেৱজিৎ বড়ো চেনেলটো আপোনালোকে চাব সকলোৱে ছাবস্ক্ৰাইব কৰিব ভাইটি বহুত ধুনীয়া ধুনীয়া ব্লগছ বনাই বহুত ভাল লাগিছে লগ পাই আৰু এডিটিঙৰ কাৰণে আজি ডেস্কটপ বনাব আচ্ছা আজি ব্লগ বনাব গৈছা ভাল লাগিছে আমাৰ দেৱজিৎ ভাইটি আছে দেৱজিৎ ভাই বিৰাট ধুনীয়া ব্লগছ বনাই আপোনালোকে চাব আৰু সঁচাকৈ ভাই লগ পাই বিৰাট ভাল লাগিছে মজলা ফেমিলি দুটা আছে একদম জীয়াই যাব আৰু মজা লৈ যাওক ভাল লাগিছে ভাই ফটো এটা ফাইনেলি এইটো ব্লডটো পাই 2 দিনৰ মূৰত চুটুৰিটো তাৰমানে সিদিনা তিয়ত বৰষুণৰ বাবে আৰু ৰাস্তাত বহুত জাম আছিলে কম্পিউটাৰ বনাই লৈ পেলাই প্ৰায় ৰাতি 11টা বজাত আহি পালেও তাৰ ভিতৰত এইটো ছেটআপ কৰিছোঁ ধুনীয়াতে আৰু আপোনালোকে কম্পিউটাৰটো তেনেদৰে লাগে তাৰমানে পিঠিটো তেনেদৰে লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ডিছপ্লেটো ইয়াৰ নেট ক্লিপত দেখা পাব You ask me how we got here, 'cause you don't know how. You say we're taking on water, yeah, এতিয়া মই আপোনালোকক দেখাই আছোঁ মই কম্পিউটাৰত যি বস্তু তাৰমানে
লুডুৱা হৈছে আৰু কম্পিউটাৰত কিমান জিবি ৰেম আৰু কোনটো প্ৰচেছৰ লগাইছোঁ সেইটো আপোনালোকক দেখাই আছোঁ আহত ইয়াত পিঠিত দলোঁ ইণ্টাৰ দৌৰিলোঁ ইয়াত দলোঁ ৰাজনীত প্ৰপাৰ্টিছ ইয়াত আপোনালোকে চাব পাৰে ডিভাইচৰ নাম ডেস্কটপ 9 and JTL আৰু প্ৰচেছৰ লৈছোঁ AMD Ryzen 5 5600D with random Debajit এইটো 90-100 যায় আৰু ইণ্টৰ ৰেম 8GB আৰু ডিভাইচ ID মোৰ আৰু চাবজেক্ট মোৰ চিষ্টেম টাইপ হ'ল আৰু মই মেমৰি ক্ষেত্ৰত হেৰি লগাইছোঁ MB যোনটো 256 বহুত স্পীডত মাৰে আৰু এতিয়া মই বাৰু ইনষ্টল কৰা নাই কালি পুৰুটি ফটো এটা বনাইছিলোঁ এইটো আপোনালোকক দেখাই আছোঁ এইটো হ'ল নিউজৰ বেকগ্ৰাউণ্ড বনাইছিলোঁ তো ডেমৰ লাইভ আপোনালোকে হেৰি ডিছক্ৰিপশ্যনত লিংক আছে আপোনালোকে চাব পাৰে আৰু ছাবস্ক্ৰাইব কৰিব পাৰে এটা ধুনীয়া নিউজ আপোনালোকে পাব পাৰিব আৰু এই নিউজৰ ভিডিঅ' এডিটিং ময়ে কৰিম যিহেতু এইটো বেলেগ ফ'ল' কৰিব এইবিলাক ময়ে এডিট কৰিছিলোঁ আৰু মোৰ অভাৰলোড চাব পাৰে কিবোৰ্ডটো লৈছোঁ মই 8GB আৰু কিবোৰ্ডটো তলৰ পৰা থ'লে মেকানিকেল কিবোৰ্ড পায় আৰু ইফালে মোৰ 8GB ধুনীয়াকৈ হেৰি আছে আৰু অভাৰলোড মাউচৰ কালাৰ চেঞ্জ কৰিব পাৰে তো এইখিনি আছিল এতিয়া নেক্সট যাওঁ আৰু বাৰু এইটো নাই লাহে আপোনালোকৰ কি বস্তু আছে চব সকলোবোৰ নেক্সট কেতিয়াবা বুজাই ভালদৰে কম তাৰ এইখিনি য'তে খৰচ মিলাই 36,700 টকা পৰিছে চ' আপোনালোকে দেখা পালে ডিছপ্লে অৰ্থাৎ মনিটৰটো আপোনাৰ একদম LED হয় LED মনিটৰত হয় তাৰমানে ধুনীয়াকৈ চালে আপোনালোকে মোৰ ব্লগটো হেৰি কৰি চালে নেট এটা ধামাটা চিনেমেটিক চাই ল'ব So finally ভিডিঅ'টোৰ অন্তিম মুহূৰ্তত আহিছোঁ ভিডিঅ'টো চাই যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো যদি নতুনকৈ হয় ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব বৰ্তমান ধুনীয়াকৈ মই পিঠিত এতিয়া প্ৰিমিয়াম প্ৰ' আৰু পিনাটৰ ফটোটো ইনষ্টল কৰিম তাৰমানে আজিৰ দিনত আহিছিলে নিউজৰ মানুহ ডেম'চিটি নিউজ ডিছক্ৰিপশ্যনত লিংক আছে গৈ পেলাই ছাবস্ক্ৰাইব কৰি যাতে চেনেলটোত ইহঁতক আৰু আগুৱাই নিব পাৰে তাৰে আশা কৰিছোঁ আৰু কমেণ্ট কৰি দিব ডেস্কটপটো তেনেকুৱা লাগে আৰু নেক্সট টাইম ভিডিঅ' ৰিপৰ্টাৰ লগ পালোঁ ধুনীয়াকৈ ৰিপৰ্টাৰ লগত ডেলিভাৰী ল'লোঁ তাতো মই ডেস্কটপটো অন্য এটা ভিডিঅ'ত
লটমোহৰ প্ৰতিটো দিনা আপোনাক যিটো পায় নিৰন্তৰতা বাই বাই আৰু এতিয়া